Manus da. Oh. Karma kupus ko bani. Eh teri kai nahi na. Kabo nahi ko. Boy ko sode a sahi bale. Ebu. Kya bo? Namaskar. Pun pura mu ini ada video lah. Apa nalo call guys. Selamat malam semua. Aze video tu korpor ambo ko siapa nalo guys. Gompai nene. Aze mu asu bogi bill dolong or ekdam boom asot. Aro amita kau jam gompai nene apa nalo guys. Video sahdi kile gompai bo. Eh hola kau tiga kau disu. Tiap amita jam junai. Aro junai kyo jam title aro thumbnail siapa nalo guys. Gompai sese. Pun pura bike ko nikon sauk. Aro ini file mulu kau jam thurbo da. Hi hi. Aro kita kau tak kau boleh bami. Yar masot eh. Aze kyo jam mana thurbo da ta gan liki sese. Hei gan tu manus day guys sese. Aro thurbo da guys sese. Panen hoy. आमी दुटे आजी सूट আছে আলটিমেট দুটা মাস সোট ডিম আর মানে ধামাকা হবো আজি ভিডিও পুরা মই সেহেতো দেখাই দিছো বাউ দেই এই জন পুরা রেপার মানে খুব দিনিয়া গান লিখে গো আলটিমেট গান হবো মনুজর মুখত গান কেনুকা লাগে একবার হনি চাবো হলো তোমার মুখ পাকমা হনিব লাগিছিল নি বাউ এতিয়া এনে কমা হলো পাই না এতিয়া এতিয়া শোনাবো নহয় গানটো আহিবলে আ গানটো অবশ্যই রিলিজ হওয়া নাই নামটো কৰিছো মই অ গীতটোর যেটো টাইটেল হবো টাইটেল হইছে মরম দে ইতিমধ্যে পোস্টাৰ মনোজ ভাই যেটো চেনেল আকৌ মনোজ ভাই নহয় মনোজ ভাই চেনেলত পোস্টাৰ এখন এৰি দিছে ইতিমধ্যে চাবলৈ পাব মৰম দে এই নেক্সট এইটো সপ্তাহৰ ভিতৰতে আহি আছে আজি শ্বুট কমপ্লিট হৈ যাব পুৰা ধামাকা হ'ব আৰু মই ৰাতিপুৱা ঘৰ পাই ওলাই আহিলো 7টা বজাত ককাই দিয়া আমাৰ আগৰ পৰা প্লেনিং হৈছিল আকিন বখন হোৱাৰ বাবে আমি মানে শ্বুটিং কৰা নহল গতিকে আজি প্লেনিংটো হৈ গ'ল এতিয়া মই ৰাতিপুৱা 7টা বজাত আহি 2 ঘণ্টা লাগিলে ককাই দিহঁতৰ ঘৰত পাবলৈ আৰু এতিয়া ককাই দিহঁতৰ ঘৰত সোমাই কিনে ধুনীয়াকৈ আমি আহিলোঁ এতিয়া বগীবিল হোম মাজত আছোঁ গতিকে এইখন বগীবিল চাওক গোটেই বগীবিল দলং মাজত একদম এইফালেও আছে পুৰা আৰু এইফালে তললৈ অকণমান দেখাই দিছোঁ ও ভয়হে লাগি যায় অলপ কচ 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 ইয়াৰ গোটেই সাগৰ দেখাই দিছোঁ চাওক এইফালে কি কোৱা গৈ থাকিব লাগে আৰু এতিয়া গৈ থাকিব লাগে আৰু পুৰা তাতে যে ধামাকা হ'ব হয়নে নহয় এই আল্টিমেট হ'ব অঁ গতিকে আৰু এইখন মোৰ নিজৰ বাইকখনে আহিছোঁ চাওক না এইখন বাইকে মোৰ লাকি আৰু যদিও মানে এইখন বাইকে আমাৰ বহুত দূৰ দূৰ গৈছোঁ কিন্তু সঁচাই গৈছোঁ আৰু ইয়াৰ লিখা আছে আপোনালোকে জানেই দীপ দিচাং দেউৰী আৰু দীপ দা ব্লগছ গতিকে এতিয়া গৈ থাকোঁ কচ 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 আজি পুৰা ফালিম আজি গানৰ শ্বুটিং ককাই দিয়া আজি পুৰা ফালিব হয় নাই আল্টিমেট এনেকৈ ওপৰত দিয়া এইটো এতিয়া আমি গৈ থাকোঁ ন কচ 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 আৰু এতিয়া ধুনীয়াকৈ ষ্টাৰ্ট দিওঁ আমাৰ হেলমেট দুফালে দুটা আছে বেগ আছে গৈ থাকোঁ এতিয়া আকৌ এতিয়া তেল দিব পালোহি আহি আহি এইফালে তেল 400 টকা ভৰাই লৈছোঁ মই 500 টকা উঠনি মানে 500 টকা মই ভৰালোঁ আৰু এতিয়া আৰু ভৰাই লৈছোঁ বিশেষকৈ তেলখন তেল অকণমান খাই মানে মোৰ বাইকখন মই আগতে আপোনালোকক মোৰ ভিডিঅ'ত কৈ আছোঁ মানে ছাৰ্ভিচিং দিয়া নাই গতিকে তেল অকণমান বজাইছে মানে আৰু এতিয়া এইফালে 400 টকা এইফালে দি আছে এইফালে এনেকৈ আহি আহি পালোহি চিমেণ্ট চাপৰি আৰু আমি এইফালে বাইকখন ৰখাই ল'লোঁ ইয়াত অলপ সোমাবলগীয়া জেগা আছে এইফালে ককাইদেউ আগত গ'ল এয়া চাওক চিমেণ্ট চাপৰি এইফালেতে আমি ভিতৰলৈ ধুনীয়াকৈ সোমাই যাম এইফালে আৰু ভাল লাগিছে কিবা এটা আৰু একেৰাহে বাইক চলাই অহা হৈছে এইফালে পুৰা চাওক পুৰা ষ্টেচনৰ মাজত আৰু এইফালে মানে অসম আৰু অৰুণাচলৰ পৰা বৰ্ডাৰ এইটো এইফালে দেখাই দিছোঁ এবাৰ এইফালে আমাৰ আসাম আৰু এইফালে অৰুণাচল আৰু এইফালে এতিয়া আমি পাৰ হৈ যাম তলে তলে কেনেকৈ পাৰ হৈছোঁ চাওক আপোনালোকে চলাই দিলে চেপেটা হৈ থাকিব এতিয়া মই কৈ আছোঁ আৰু এতিয়া এনেকৈ আহি আহি পালোহি জেলখানা আৰু ইয়াত শ্বুটিং চলি আছে বহুত সকলোৱে আছে মানে আপোনালোকক কৈছিলোঁ যে এইফালে আছে ককাইদেউ কেমেৰা কৰি আছে খুব ধুনীয়া কেমেৰা কৰে কত শিকি আহিছা মই ইয়াতে শিকিছো আৰু যতত যে কি নহওক আৰু আমাৰ বৰ্মন দা আছে সকলোকে লগ পাইছো এইফালে মা বৌ কেনেকুৱা আছো কোনো মতে এইফালে আমাৰ বৰ্মন দা আছে এফালে গোপনীয় কথা পাতি আছে মই আপোনালোকক শুনাই দিছোঁ
কেনেকুৱা খবৰ কেনেকুৱা? এই আছো ভাল দিয়া, তোমালোকে আহি পালো ন? পালোহি আৰু কোনোমতে, বহুত গৰম উঠি গ'ল শিৱসাগৰ বা বাইকতে অহা। আজি গানটো মানে আজি শেষৰ দিন, তাকে সকলোৱে মিলি এয়া এফালে সকলো আছে, এফালে আমাৰ মনোজ দা, এফালে এইফালে আমাৰ হিৰোইন বাইদেউ, আৰু এইফালে ডান্সাৰ ভাই, সকলোবোৰ আছে, সকলোবোৰ দেখাব চেষ্টা কৰিম আপোনালোকক। এফালে শ্বট লৈছে, মই আকৌ দেখাম বাৰু আপোনালোকক, এইফালে শ্বট লৈ আছে এয়া। মনোজ দা কাৰোবাক প্ৰপোজ কৰিব নি? ক'ব নাই, বৌয়ে ওচৰতে আছে এইফালে। কি হ'ব এফালে হিৰোইন বাইদেউ, এফালে মনোজ দা আছে, কি খবৰ মনোজ দা? একদম বঢ়িয়া আছো, কোনোমতে পাইছো দেই, একদম পাতি আছো কথা বাৰু। অ'কে অ'কে, এফালে কি নাম? ঘৰ ক'ত? কেনেকুৱা লাগিছে মনোজ দাৰ লগত কাম কৰি? বহুত ভাল লাগিছে, চালিয়া ল'ৰা, ডেকা ল'ৰা হ'ব লাগিছিলে। যে কি নহওক, এফালে আমাৰ ডান্সাৰ ভাই আছে, ঠিকে আছা? বঢ়িয়া, পাছত পাতিম দেই। এনেকে লাহে লাহে দেখাই থাকি মই যিমানখিনি পাৰোঁ। এইফালেও আছে দাদাহঁতে, এয়া পুৰা শিকাই আছে, এফালে ককাই দে হাঁহি আছে মোক ভিডিঅ' বনোৱা দেখি। যে তেনেকে আমিও সৰু সুৰাকে কেতিয়াবা কেমেৰাটো আজি বিশ্বজিৎ দা পৰা অকমান শিকিব লাগিব। শিকিবলৈ একো নাই, চাই থাকিলে হ'ল, চাই থাকিব লাগিব ন? শিকিলো দিব লাগিব, লাহে লাহে কম সেইখিনি। এনেকে শ্বুটিং পুৰা চলি আছে, পুৰা বিন্দাছ। আৰু এতিয়া আমি এফালে বৌ আৰু মই, কস্তুৰী আৰু গৌৰৱ দা, আমি আহি আছোঁ বৌহঁতৰ ঘৰলৈ, মানে মনোজ ভাই ঘৰলৈ ভাত বনাবলৈ। আৰু মই চকী এখনো নিব লাগিব তালে। এইফালে আমাৰ গৌৰৱ দা চলাই আছে গাড়ী, এতিয়া ভাত বনামগৈ। আৰু এইফালে আমাৰ বৌ কস্তুৰী, এইফালে ঐ কস্তুৰী, কিমান মৰম লগা চাওকচোন ছোৱালীজনী। কস্তুৰী, তোমাৰ কাৰণে বহুতে ভিডিঅ' চাই, গম পোৱা নাই তুমি? স্কুল দিছা নাই বৌ? আমি আহি আহি পালোহি জোন বৌহঁতৰ, মানে মনোজ ভাইহঁতৰ ঘৰ। এইফালে চাওক, এইটো নতুন ঘৰ, পুৰা বিন্দাছ। এইফালে চাওক, পথাৰখন দেখাই দিছোঁ, যেতিয়া পানী হয় পুৰা ইয়াত ফচি যায় গাড়ীখিনি সেই আগলে। আৰু এইফালে ধুনীয়াকৈ দেখাই দিছোঁ ঘৰখন। আৰু এতিয়া মানে ইয়াত এতিয়া ভাত চাত বনাব বৌহেঁতে, আৰু চাহ তাহ বনাব। আৰু এতিয়া আমি বৰমণ্ডা আৰু মই চকী এখন লৈ কিনে আকৌ শ্বুটিঙৰ জেগালৈ যাম, হয়নে বৰমণ্ডা? অঁ এইখনে, অ'কে অ'কে, মই ধৰি যাম, বৰমণ্ডা বাইক চলাই যাব। গৌৰৱ দা ভাত বনাবনে? অ'কে, বৌ ভাত বনাবনে? বৌ অঁ অঁ বনাই থওঁ, আমি গৈ থাকোঁ ন লাহে লাহে। আৰু এনেকৈ চকী এখন লৈ পুৰা গৈ আছোঁ বৰমণ্ডা আৰু মই, হয়নে? আৰু এতিয়া আহি চবেই খাবলৈ বুলি বহি গ'লো। এফালে ডান্সাৰ ভাই খাই আছে, খাইছানে? ভালকে কোৱা আকৌ খাইছো বুলি, খাবতো দে আকৌ। এইফালে ককাই দিওঁ, এইফালে মনোজ দা, মনোজ দা খাইছেনে? অঁ লাহে লাহে খোৱা। আৰু এইফালে চবকে দেখাইছো, এইফালে আৰু এইফালে আমাৰ নিৰ্মল দা, বহুত দিনৰ মূৰত এই খাই দিলো নহয় এতিয়া। বিশ্বজিৎ দা নাই পোৱা, নাখায় নি? আপুনি ভাল মানুহ, সেইকাৰণে নাখায়। খাই আছো, খাইছা খোৱা, সেইফালে খাই আছে চবে। এইফালে কেমেৰা শ্বট অকণমান এনেই দেখাই দিছো আপোনালোকে, বেছি দেখাটো বেয়া ইমানে। এয়া এতিয়া লাহেকে আকৌ শ্বুটিং আৰম্ভ হ'ব আৰু এইফালে দেখাই দিছো। ধুনীয়া নহ'ব পাৰোঁ, ঘূনীয়াও নহওঁ মই, চাকৰি নহ'ব পাৰে, দুখীয়া নহওঁ মই, দুই হাত দুই ভৰি ভগৱানে দিলে যদি কাম কৰি খাম, ও কাম কৰি খাম, দুবেলা দুমুঠি ভাত তোমাকো খুৱাম।
কি নহওক বহুত ফূৰ্তি কৰিলোঁ ইয়াতে পুৰা লগে ভাগে সকলোৱে, আৰু যিহেতু নেকি মোৰ অহা কালিলৈ কাম এটা আছে, ঘৰুৱা কাম, গতিকে আপোনালোকে গম পাইছে মোৰ ব্লগখিনি চাই কেনে, গতিকে মই এতিয়া যাবগৈ লাগিব ইয়াৰ পৰা। মাতটো ভাঙি গৈছে, ধ্ৰুৱদা ইয়াৰ শ্বৰ্ট এটা আছে কিন্তু ইয়াৰতো আজি অলপ দেৰিকৈ হ'ব, হয় নাই? আজি এওঁ থাকিব, মই গৈ থাকোঁ মানে। দেই বাই বাই, সকলোকে বাই বাই দিম, টাটা দিম সকলোকে। মনোজ যা, বাই বাই, আকৌ লগ পাম, আকৌ লগ পাম, বেয়া চেয়া নাপাবা খালি দেই। কিয় বেয়া পাম বাৰু, ঢেৰ তেৰিকা, ভালে পাইছো আকৌ আহিছে কাৰণে। থাকে থাকে, আৰু সকলোৱে ছাবস্ক্ৰাইব কৰিব, মৰম দিব, ভাল লাগিব। আপোনাৰ গানটোৰ কথা অকণমান কৈ দিয়ক। গানটো আচলতে মই প্ৰথমবাৰ গাইছোঁ আৰু চেষ্টা কৰিছোঁ, এতিয়া ৰাইজে কেনেকুৱা পায় এতিয়া ৰাইজে ক'ব। বাকী আজি ভিডিঅ'টোৰ আজি শ্বুটিং চলি আছে, আজি হয়তো শেষ হ'ব পাৰে।